Hello everyone, সকলোকে স্বাগতম জনাইছো দ্য ক্লাছ টিচাৰ্ছলৈকে আশা কৰো সকলো ভালে আছে মই ধন ছাৰ আহি থকা গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ B.Ed এক্সামিনেশ্যন যে 19 তাৰিখে হ'ব গৈ আছে আৰু 12 তাৰিখৰ D.El.Ed এক্সামিনেশ্যনত যদি আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চাওঁ আমি দেখিবলৈ পাওঁ যে পলিটি বহুত বেছি কুৱেশ্যন আহে তাতো স্পেচিয়েলি আৰ্টিকেলৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আমি গোটেই আৰ্টিকেল বহুত গুৰুত্বপূৰ্ণ আৰ্টিকেলবিলাক একেলগে চাম আৰু কোনটো ভাগৰ কি আৰ্টিকেল আমাৰ কাৰণে ইম্পৰ্টেন্ট হ'ব বা কেনেকৈ আমি মনত ৰাখিম এই বিষয়ে চাম ইয়াৰ PDF টো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত আৰু WhatsApp চেনেলত পাই যাব তো আজিৰ এই সেশনটো স্টাৰ্ট কৰো তাৰ আগতে মই ক'ব খুজো যে ক্লাছ টিচাৰ্ছৰ ফালৰ পৰা স্পেসিফিক্যালি ইংলিশ গ্ৰামাৰৰ কাৰণে ভূপালী মেমৰ গ্ৰামান্ত্ৰ যেটো কোৰ্স আছে যাৰ ভ্যালিডিটি 1 বছৰৰ কাৰণে আৰু 999 টাকা দি থকা গৈছে আপোনালোকে ইয়াৰ কাৰণে যদি আপোনালোকে ইংলিশৰ কোৰ্সটো ল'ব খোজে তেলে কন্টাক্ট নম্বৰ তলত দিয়া আছে ইয়াত কন্টাক্ট কৰি আপোনালোকে খবৰ কৰিব পাৰে তো আজিৰ প্ৰথমতে চাই লও যে আৰ্টিকেল যোৱাৰ আগতে আমি প্ৰথমতে চাই লও যে কনস্টিটিউশন অফ ইন্ডিয়া আৰম্ভণিত কিমান আৰ্টিকেল আছিল আৰু বৰ্তমান কিমান আছে অৰিজিনালি যেতিয়া এডপ্ট কৰা গৈছিল 26th of January 1950 যেতিয়া এফেক্টত আহিছিল প্ৰিএম্বল আছিল আমাৰ সংবিধানত তাৰ লগতে 22টা পাৰ্ট আছিল 395 টা আৰ্টিকেল আছিল আৰু 8টা শিডিউল আছিল বৰ্তমান সময়ত আমাৰ লগত প্ৰিএম্বল আছে 25টা পাৰ্ট আছে আৰু 470 বা 448 টা আৰ্টিকেল আছে দুটা কিয় ইয়াত কাৰণ 470 টো শুদ্ধ 448 টো শুদ্ধ বাট আপোনালোকে যদি মনত ৰাখিব খুজে স্পেসিফিক্যালি 448 টো মনত ৰাখিব যেটো বেছি ভাগ জায়গাত আমি পঢ়িবলৈ পাও তাৰ লগতে 12টা শিডিউল আমাৰ হাতত আছে যদি আমি আৰ্টিকেল আৰম্ভ কৰো প্ৰথমতে ফান্ডামেন্টাল ৰাইটছৰ পৰা আৰম্ভ কৰিম আৰ্টিকেল 14 ইকুৱেলিটি বিফৰ দা ল বহুত বেছি গুৰুত্বপূৰ্ণ তাৰ লগতে আৰ্টিকেল 15 যদি চাও আমি যত প্ৰহিবিশন অফ ডিসক্ৰিমিনেশন ৰিলিজিয়নৰ ওপৰত ভিত্তি কৰি ৰেস কাষ্ট সেক্স বা প্লেস অফ বাৰ্থৰ ওপৰত ভিত্তি কৰি আমি ডিসক্ৰিমিনেট কৰিব নোৱাৰো যেটো লিখা আছে আৰ্টিকেল 15 আৰ্টিকেল 16 যদি চাও ইকুৱেল অপৰচুনিটি তো আমি পাব লাগিব ইন্ডিয়ান সিটিজেনস বৰে পাব্লিক এমপ্লয়মেন্টত আৰ্টিকেল 17 ভেৰি ইম্পৰ্টেন্ট আনটাচেবিলিটি বন্ধ কৰে untouchability abolition of untouchability article 17 ইয়াৰ লগতে article 19 যদি আমি চাও protection of certain rights regarding freedom of speech ৰ ওপৰত article 19 জড়িত হৈ আছে article 21 life আৰু personal liberty protection ৰ ওপৰত জড়িত হৈ আছে তাৰ লগতে article 21 বহুত এবাৰ খুদা আমি দেখিবলৈ পাও previous year তো article 21 এৰ ওপৰত প্ৰশ্ন উঠিছিল যত elementary education ৰ ওপৰত ৰাইটৰ কথা আমাক কোৱা গৈছে তাৰ লগতে আৰ্টিকেল 23 24 বহুত বেছি ইম্পৰ্টেন্ট 23 24 যদি চাও আমি 23 ত আছে প্ৰহিবিশন অফ ট্ৰাফিক ইন হিউম্যান বিংস বা ফোর্স লেবাৰ সৰু লৰা ছোৱালী বা হিউম্যান বিংস বিলাকক ট্ৰাফিকত বা ফোর্স লেবাৰত অন্তৰ্ভুক্ত কৰাব নোৱাৰে কোনেও আৰ্টিকেল 24 ত আছে যে এমপ্লয়মেন্ট অফ দ্য চিলড্ৰেনস ইন ফ্যাক্টৰীজ জোৰ জবৰদস্তি কোনো চিলড্ৰেনক ফ্যাক্টৰীছত কাম কৰিব দিব নোৱাৰে আৰ্টিকেল 24 ত লিখা আছে ইয়াৰ লগতে আৰ্টিকেল 25 ৰ পৰা আৰ্টিকেল 28 লৈকে ৰিলিজিয়নৰ ওপৰত জড়িত যেনেকুৱা ফ্ৰীডম অফ কনসাইন্স এণ্ড ফ্ৰী প্ৰফেশন প্ৰেক্টিস আৰু প্ৰপগেশন অফ এনি ৰিলিজিয়ন which is written in article number 25 25 কি লিখা আছে যে আমি যিকোনো ৰিলিজিয়ন বা ধৰ্ম প্ৰেক্টিস কৰিব পাৰো বা প্ৰপগেট কৰিব পাৰো আৰ্টিকেল 29 ত কি লিখা আছে ইন্টাৰেষ্ট অফ দা মাইনৰিটিজ মনত ৰাখিবা 29 ৰ পৰা 30 এই দুটা আৰ্টিকেল মাইনৰিটিজৰ ওপৰত লিংক হৈ আছে protection of interest of the minorities or g interest tar protection er kotha likha ase article 29 article 30 ki likha ase the right of minorities to establish an administrative educational institution minorities or right er kotha koise nijor educational institution ba dhormor logot jorito educational institution establish kora ba tak administrate kora Article 18 এটো এটা গুৰুত্বপূৰ্ণ এভলিউশন অফ টাইটেল আগৰ দিনৰ ৰজা মহাৰাজাবিলাকে বিভিন্ন ধৰণৰ টাইটেল বা উপাধি লৈছিল আজিকালি আমি লব নোৱাৰো কিহৰ কাৰণে আৰ্টিকেল 21 অফ দা ইন্ডিয়ান কনস্টিটিউশন তাৰ বাহিৰেও আৰ্টিকেল 20 কিহৰ বিষয়ে উল্লেখ আছে এটা যে প্ৰটেকশন ইন ৰেসপেক্ট অফ কনভিকশন ফৰ অফেন্সৰ লগত জড়িত যদি কোনোবা মানুহ থাকে তেও কিছুমান প্ৰটেকশন পায় চৰকাৰৰ ফালৰ পৰা বা সংবিধানৰ ফালৰ পৰা তাৰ বিষয়ে লিখা আছে আৰ্টিকেল নম্বৰ 20 ইয়াৰ পিছত যদি চাও আমি প্ৰেসিডেন্টৰ লগত জড়িত কি কি আৰ্টিকেল আমাৰ কাৰণে গুৰুত্বপূৰ্ণ আৰ্টিকেল 52 ত লিখা আছে যে ভাৰতৰ এজন প্ৰেসিডেন্ট থাকিব আৰ্টিকেল 53 ত লিখা আছে যে পাৱাৰ অফ দা ইউনিয়ন এই যেটো পাৱাৰ অফ ইউনিয়ন এটো আৰ্টিকেল 53 প্ৰেসিডেন্টৰ ইলেকশনৰ বিষয়ে লিখা আছে আৰ্টিকেল নম্বৰ 54 ত তাৰ বাহিৰেও ইলেকশন প্ৰসিডিউৰ কেনেকুৱা হ'ব প্ৰেসিডেন্টৰ বা ইলেকশনৰ প্ৰসেসটো কেনেকুৱা হ'ব এই বিষয়ে লিখা আছে আৰ্টিকেল 55 ত আৰ্টিকেল 56 ত প্ৰেসিডেন্টৰ অফিস টাৰ্মৰ কথা উল্লেখ আছে তাৰ লগতে আৰ্টিকেল 57 ত ৰি ইলেকশন যদি হ'ব লগা হয় ইয়াৰ বিষয়ে লিখা আছে প্ৰেসিডেন্টৰ আৰ্টিকেল নম্বৰ 57 ত ইয়াৰ পিছত যদি চাও
যে প্ৰেসিডেন্টৰ কোৱালিফিকেশন কি হ'ব ইয়াৰ বিষয়ে লিখা আছে আৰ্টিকেল নাম্বাৰ 58 ত আৰ্টিকেল 59 ত কি লিখা আছে যে নেচাৰ অফ দ্য অফিচৰ নেচাৰ কেনেকুৱা হ'ব প্ৰেসিডেন্টৰ আৰ্টিকেল 60 ভেৰি ইম্পৰ্টেন্ট ওথ অফ দ্য প্ৰেসিডেন্ট তাৰ লগতে সকলোতকৈ গুৰুত্বপূৰ্ণ বা ইম্পৰ্টেন্ট আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা হ'ব আৰ্টিকেল নাম্বাৰ 61 য'ত ইম্পিচমেন্ট অফ দ্য প্ৰেসিডেন্টৰ বিষয়ে উল্লেখ আছে ইম্পিচমেন্ট মানে যদি কেতিয়াবা প্ৰেসিডেন্ট কিছুমান মিসবিহেভিয়াৰত বা এনেকুৱা ধৰণৰ বস্তুত আমি দেখিবলৈ পাওঁ ফাঁচি যায় তেতিয়াহ'লে তেওঁ কেনেকুৱাকৈ গুচোৱা যাব প্ৰেসিডেন্টৰ পোষ্টৰ পৰা এতিয়ালৈ ভাৰতত ইম্পিচমেন্ট হোৱা নাই কোনো প্ৰেসিডেন্টৰ ওপৰত বাট ইম্পিচমেন্ট যদি হ'ব লগা হয় বা তেওঁক যদি নিজৰ পোষ্টৰ পৰা গুচাব লগা হয় প্ৰেসিডেন্টক কোনটো আৰ্টিকেলৰ ওপৰত ভিত্তি কৰি হ'ব আৰ্টিকেল নাম্বাৰ 61 তাৰ বাহিৰেও আৰ্টিকেল 62 প্ৰেসিডেন্টৰ অফিচ ফিলাৰ টাৰ্মৰ বিষয়ে উল্লেখ আছে এইটো one of the most important article number 72 যদি কেতিয়াবা কোনো সুপ্রিম কোর্টে কি দিয়ে ফাঁসিৰ ভাৰ্ডিক্ট দিয়ে বা যাৱজ্জীৱন কাৰাদণ্ডৰ দিয়ে তেতিয়াহ'লে সেই অপৰাধীজনে প্ৰেসিডেন্টৰ ওপৰত ৰিকুৱেষ্ট কৰিব পাৰে যে মোক আপুনি মোৰ যে শাস্তি এইটো কমাই দিয়ক So president or authority power থাকে pardon power of the president বুলি কয় কোনটো আৰ্টিকেলত আৰ্টিকেল 72 এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ এইটো আই লাভ ইউ আৰ্টিকেল বুলি কোৱা যায় কাৰণ আৰ্টিকেল 143 আছে মানে যদি কেতিয়াবা সুপ্ৰিম কোৰ্টক কিবা সহায়ৰ দৰকাৰ হয় এডভাইসৰ দৰকাৰ হয় তেতিয়ালে প্ৰেসিডেন্টে এডভাইস দিব পাৰে সুপ্ৰিম কোৰ্টক যেটো আৰ্টিকেল 143 ত লিখা আছে আৰ্টিকেল 143 এডভাইস অফ দ্য প্ৰেসিডেন্ট টু দ্য সুপ্ৰিম কোৰ্ট Yes, article related to the parliament. Parliament or ভিত্তি কৰি article কি আছে article 17 ত লিখা আছে যে ইন্ডিয়াত parliament থাকিব article 80 ত ৰাজ্য সভাৰ কথা উল্লেখ আছে article 81 ত লোকসভাৰ কথা উল্লেখ আছে article 84 ত MP member of parliament or কি qualification হ'ব তাৰ কথা উল্লেখ আছে article 88 ত attorney general ৰ ৰাইটৰ কথা আছে attorney general ৰ ৰাইটৰ কথা উল্লেখ আছে article 88 ত article related to the constitutional bodies বহুত বেছি ইম্পৰ্টেন্ট এই গোটেই গিটা আৰ্টিকেল 76 ত কি আছে অ্যাটর্নি জেনারেল অফ ইন্ডিয়া অ্যাটর্নি জেনারেলৰ বিষয়ে চাই লবা অ্যাটর্নি জেনারেলৰ কি পাৱাৰ সেই বস্তুটো চাই লবা তেওঁ কি কৰিব পাৰে তেওঁ দুটা হাউসতে প্ৰেজেন্ট থাকিব পাৰে এই বিষয়ে চাই লবা কোনটো আৰ্টিকেলৰ লগত জড়িত 76 আৰ্টিকেল 165 ত এডভোকেট জেনারেল অফ দা ষ্টেটৰ এডভোকেট জেনারেলৰ কথা উল্লেখ আছে আৰ্টিকেল 165 আৰ্টিকেল 148 ত CA জিৰ কথা উল্লেখ আছে CAG ৰ কথা উল্লেখ আছে কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনারেল অফ ইন্ডিয়া ঠিক আছে এটা CAG হ'ব লাগিছিল এটো সো কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনারেল অফ ইন্ডিয়া উল্লেখ আছে তেখেতৰ কথা 148 ত তাৰ বাহিৰে এইটো এটা আৰ্টিকেল 279A যত গুডছ এণ্ড সাৰ্ভিস টেক্সৰ কথা উল্লেখ আছে বা গুডছ এণ্ড সাৰ্ভিস টেক্স কাউন্সিলৰ কথা উল্লেখ আছে 279A GST কাউন্সিলৰ কথা উল্লেখ আছে কিহৰ কথা GST কাউন্সিল তাৰ লগতে আৰ্টিকেল 280 উল্লেখ আছে ফাইনান্স কমিশনৰ কথা ফাইনান্স কমিশনৰ বিষয়ে চাই লবা কিমানজন মেম্বাৰ থাকে কিমান টাৰ্মছ হয় পাঁচজন মেম্বাৰ যে থাকে চেয়াৰম্যান এজন থাকে তো এই বিষয়ে চাই লবা আৰ্টিকেল 280 ত ফাইনান্স কমিশনৰ কথা উল্লেখ আছে তাৰ লগত যদি চাও আৰ্টিকেল 315 ত UPSC ৰ কথা উল্লেখ আছে যে UPSC আৰু ষ্টেট PCS ৰ কথা উল্লেখ আছে বা লোকসভা আয়োগৰ কথা উল্লেখ আছে 315 আৰ্টিকেলত আৰ্টিকেল 324 পাৰ্ট 15 ৰ আন্ডাৰত পৰে ইলেকশন কমিশনাৰৰ কথা উল্লেখ আছে আমাৰ প্ৰেজেন্ট এজন চিফ ইলেকশন কমিশনাৰ আৰু এজন ইলেকশন কমিশনাৰ আৰু দুজন চিফ ইলেকশন কমিশনাৰৰ কথা আমি ইয়াত দেখিবলৈ পাম সৰি ফৰ দিস আমি যদি চাও আৰ্টিকেল 324 ত ইলেকশন কমিশনৰ কথা উল্লেখ আছে পাৰ্ট 15 ত তাত যদি আমি চাও তোমালোকে চাবলগীয়া বস্তু এটাই যে আমাৰ ইয়াত এজন চিফ ইলেকশন কমিশনাৰ আছে ইন্ডিয়াত আৰু দুজন ইলেকশন কমিশনাৰ আছে তেওঁলোকৰ বিষয়ে চাই লবা নাম কেইটা চাই লবা এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট হ'ব আৰ্টিকেল 338 ত SCৰ বা শিডিউল কাষ্টৰ নেশনাল কমিশনৰ কথা উল্লেখ আছে এইকেইটা মনত ৰাখা বহুত ইজি হয় আৰ্টিকেল 338 এটা শিডিউল কাষ্টৰ ওপৰত জড়িত নেশনাল কমিশন আৰ্টিকেল 338A শিডিউল ট্ৰাইবছৰ নেশনাল কমিশনৰ ওপৰত জড়িত আৰ্টিকেল 338B আদাৰ ব্যাকওয়াৰ্ড ক্লাसेस OBC ৰ নেশনাল কমিশনৰ লগত জড়িত তো এই তিনটা একেলগে মনত ৰাখিবা গুৰুত্বপূৰ্ণ হ'ব এক্সাম পইণ্ট অফ ভিউৰ পৰা নেক্সট যদি চাও আদাৰ ইম্পৰ্টেন্ট আৰ্টিকেল যত আৰ্টিকেল 226 ভেৰি ইম্পৰ্টেন্ট হাই কোৰ্টক ৰিট ইস্যু কৰিবৰ কাৰণে পাৱাৰ দিয়ে এইটো আৰ্টিকেলে যদি সুপ্ৰিম কোৰ্টত চাও আৰ্টিকেল 32 এ সুপ্ৰিম কোৰ্টক ৰিট ইস্যু কৰিবৰ কাৰণে পাৱাৰ দিয়ে যত পাঁচটা ৰিটৰ কথা আমি পঢ়িবলৈ পাও আমি হেবেছ কৰ্পাছৰ কথা পাও মেন্ডামাস প্ৰহিবিশন সাৰ্টিঅৰাৰি কোৱা ৱাৰেণ্টো এনেকুৱা পাঁচটা ৰিটৰ কথা আমি পাও সো আৰ্টিকেল 32 এ সুপ্ৰিম কোৰ্টক
ৰিট ইস্যু কৰিবৰ পাৱাৰ দিয়ে আৰু আৰ্টিকেল 226 এ হাই কোৰ্টক ৰিট ইস্যু কৰিবৰ কাৰণে পাৱাৰ দিয়ে আৰ্টিকেল 44 এ কি কৰে ইউনিফৰ্ম সিভিল কোডৰ বিষয়ে কয় অফ দ্য সিটিজেন এই আৰ্টিকেলটো এইবাৰ এক্সামৰ কাৰণে বেছি ইম্পৰ্টেন্ট কাৰণ অসমত ইউনিফৰ্ম সিভিল কোডৰ বিষয়ে বহুত ডিসকাশন চলি আছে বিলো পাজ হৈছে আৰ্টিকেল 153 যদি চাও আমি ষ্টেটৰ গভৰ্ণৰৰ বিষয়ে আমি পঢ়িবলৈ পাও তো গভৰ্ণৰ ষ্টেটছ কিহৰ লগত জড়িত কোনটো আৰ্টিকেলৰ লগত আৰ্টিকেল 153 আৰ্টিকেল 155 যদি চাও গভৰ্ণৰৰ এপইন্টমেন্টৰ ওপৰত জড়িত এই আৰ্টিকেলটো তাৰ লগতে আৰ্টিকেল 172 ষ্টেট লেজিসলেচাৰৰ ডিউৰেচনৰ লগত জড়িত ডিউৰেচন অফ দ্য ষ্টেট লেজিসলেচাৰ ইয়াৰ পিছত যদি চাও জুডিশিয়াৰী ৰিলেটেড কেইটামান আৰ্টিকেল চোৱা আৰ্টিকেল 1 চোৱা ইয়াত তুমি দেখিবা প্ৰথম আৰ্টিকেলটো আৰ্টিকেল 124 ইয়াত কৈছে যে ভাৰতত এটা সুপ্ৰিম কোৰ্ট থাকিব যেটো সকলোতকৈ ওপৰত তো সুপ্ৰিম কোৰ্ট অফ ইন্ডিয়া আৰ্টিকেল 124 আৰ্টিকেল 125 ত স্যালাৰি অফ দ্য জাজেছ অফ সুপ্ৰিম কোৰ্টৰ জাজৰ স্যালাৰি সমূহৰ কথা আছে আৰ্টিকেল 126 ত এপইন্টমেন্ট অফ দ্য এক্টিং চিফ জাস্টিস যদি কেতিয়াবা লেক অফ কোৱাৰাম থাকে মানে যদি জাজৰ সংখ্যা কম থাকে তেতিয়ালে এক্টিং চিফ জাস্টিসও এপইন্ট কৰা যায় 2 বছৰৰ কাৰণে appointment of the acting chief justice article 127 appointment of the ad hoc judge ঠিক আছে সরি acting chief justice to যেতিয়া chief justice না থাকে তেতিয়া appoint কৰা যায় acting chief justice ক জি সুপ্ৰিম কোৰ্টৰ জাজ আছে তাৰ পৰাই সিনিয়ৰ মোষ্ট জাজ যিজন থাকিব তেখেতকৈ acting chief justice হিচাপে appoint কৰা যায় যদিহে chief justice of india না থাকে বা তেওঁৰ পোষ্টটো ভ্যাকেন্ট হৈ থাকে আৰ্টিকেল 127 আৰু 128 কি আছে 127 ত ad hoc judgeৰ এপইন্টমেন্টৰ কথা আছে আৰু আৰ্টিকেল 128 ত ৰিটায়াৰ্ড at sitting of the supreme court retired judgeৰ কথা আছে আৰ্টিকেল 129 ত supreme court to be a court of record very important supreme court যে এটা court of record হয় মানে supreme courtত এতিয়ালে জিমানবোৰ ভাৰ্ডিক্ট দিয়া গৈছে সকলোবোৰ ৰেকৰ্ড কৰি ৰখা যায় ইয়াৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল 129 ত আৰ্টিকেল 131 যত অৰিজিনাল জুৰিসডিকশনৰ কথা উল্লেখ আছে সুপ্ৰিম কোৰ্টৰ বহুত পাৱাৰ আছে তাৰ ভিতৰত এটা পাৱাৰ হৈছে অৰিজিনাল জুৰিসডিকশন তো আৰ্টিকেল 131 ত অৰিজিনাল জুৰিসডিকশনৰ কথা আছে আৰ্টিকেল 134 ত আপিলিয়েট জুৰিসডিকশনৰ কথা আছে অফ দা সুপ্ৰিম কোৰ্ট যদি ক্ৰিমিনেল মেটাৰছৰ ওপৰত কিবা ডিসিশন লব লগা হয় তেতিয়ালে আপিলিয়েট জুৰিসডিকশনৰ কথা উল্লেখ আছে সুপ্ৰিম কোৰ্টত আৰ্টিকেল 134 ত তাৰ পিছত যদি চাও ইমাৰ্জেন্সি আৰ্টিকেল এটা পাৰ্ট 18 ত আছে ইমাৰ্জেন্সি প্ৰভিজন খিনি আৰ্টিকেল 352 ৰ পৰা 360 মনত ৰাখা বহুত ইজি প্ৰথমটো মনত ৰাখিলে হৈ গল নেশনাল ইমাৰ্জেন্সি আৰ্টিকেল 352 প্লাস 4 কৰি দিয়া আৰ্টিকেল 356 ষ্টেট ইমাৰ্জেন্সি বা প্ৰেসিডেন্ট ৰুল তাৰ লগত আকৌ প্লাস 4 কৰি দিয়া আৰ্টিকেল 360 ফাইনান্সিয়েল ইমাৰ্জেন্সি ঠিক আছে তো ইমাৰ্জেন্সি আৰ্টিকেলস কিটা মনত ৰাখা আমাৰ কাৰণে ইজি হৈ যাব পাৰ্ট 18 ত বিলং কৰে পাৰ্ট হিচাপত চাও যদি পাৰ্ট 1 যেটো আৰাম মনিৰ পাৰ্ট ইউনিয়ন এণ্ড ইটস টেৰিটৰি ইয়াত আৰ্টিকেল 1 ৰ পৰা 4 লৈকে আছে তো আমি আৰাম মনিত যেনেকে পঢ়িছো যে বৰ্তমান সময়ত পাৰ্ট যদি চাও আমি 25 দেখিবলৈ পাও তাৰ আন্ডাৰত 470 বা 448 আৰ্টিকেল আমি দেখিবলৈ পাও তো যেটো আৰ্টিক পাৰ্ট নম্বৰ 1 আছে তাত 4টা আৰ্টিকেল আছে 1 ৰ পৰা 4 লৈকে আৰ্টিকেল 1 ত কি লিখা আছে নেম এণ্ড টেৰিটৰি অফ দা ইউনিয়ন আমাৰ ইণ্ডিয়া ভাৰত এজ এ ইউনিয়ন তাত কোনবোৰ টেৰিটৰি আছে তাৰ কথা উল্লেখ আছে নেম এণ্ড দা টেৰিটৰি অফ দা ইউনিয়ন মানে ভাৰতৰ কথা উল্লেখ আছে ভাৰত আৰু ইণ্ডিয়াৰ কথা উল্লেখ আছে আৰ্টিকেল নম্বৰ 1 আৰ্টিকেল নম্বৰ 2 যদি নতুন ষ্টেট এডমিশন কৰা যায় বা এস্টাবলিশ কৰা যায় তেতিয়ালে এই বিষয়ে উল্লেখ আছে আৰ্টিকেল নম্বৰ 3 2 3 কি উল্লেখ আছে যদি আগৰ ষ্টেট বৰ্তমান থকা ষ্টেটৰ যদি বাউন্ডাৰী অল্টাৰ কৰা যায় তাৰ পৰা যদি নতুন ষ্টেট ফৰ্মেশন কৰা যায় ফৰ্মেশন অফ দা নিউ ষ্টেট এণ্ড অল্টাৰনেশন অফ দা এৰিয়া বাউন্ডাৰীজ অৰ নেম অফ দা এক্সিস্টিং ষ্টেটস যদি বৰ্তমান থকা ষ্টেটছকো নাম চেঞ্জ কৰিব লগা হয় ইয়াৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল নম্বৰ 3 ঠিক আছে ওকে এতিয়া যদি চাও আমি পাৰ্ট 4 যত ডিপিএসপি ৰ কথা আমি পঢ়িবলৈ পাও ডাইৰেক্টিভ প্ৰিন্সিপল অফ দা ষ্টেট পলিচি মানে ডিপিএসপি আৰ্টিকেল 36 ৰ পৰা 51 লৈ আছে কোনটো পাৰ্টত পৰে পাৰ্ট 4 তাৰ কেইটামান গুৰুত্বপূৰ্ণ আৰ্টিকেল আমি চাই লও আৰ্টিকেল 48 state to secure a social order for promotion of the welfare of the people ৰাজ্যত যিমানবোৰ মানুহ আছে তেওঁলোকৰ ওয়েলফেয়াৰৰ কাৰণে যিবোৰ সোশিয়াল অৰ্ডাৰ লাগে হেবোৰ ষ্টেটছে কেনেকে আনিব লাগে বা কি সোশিয়াল অৰ্ডাৰ কেনেকুৱা ধৰণে তেওঁলোকে ইয়াক প্ৰয়োজ্য কৰিব লাগে আছে আৰ্টিকেল নম্বৰ 38 ত আৰ্টিকেল 40 ভেৰি ইম্পৰ্টেন্ট ভিলেজ পঞ্চায়তৰ অৰ্গানাইজেচনৰ বিষয়ে আছে ডিপিএসপি ৰ আন্ডাৰত আৰ্টিকেল 44 অলপ আগতে আমি ডিসকাস কৰিলো
ইউনিফর্ম সিভিল কোডৰ বিষয়ে উল্লেখ আছে ইউসিসিৰ কথা উল্লেখ আছে সিটিজেনৰ আৰ্টিকেল কিমান 44 ত আৰ্টিকেল 45 ত যদি চাও আমি চাইল্ডহুড কেয়াৰৰ বিষয়ে উল্লেখ আছে আৰু এডুকেশনৰ কথা আছে বিলো দা এজ অফ 6 ইয়াৰ্স 6 বছৰৰ তলৰ চিলড্ৰেনৰ এডুকেশন আৰু চাইল্ডহুড কেয়াৰৰ কথা উল্লেখ আছে ৰাজ্যৰ দায়িত্বৰ কথা উল্লেখ আছে তাত আৰ্টিকেল 45 ত আৰ্টিকেল 46 ত promotion of educational and economic interest of Supreme Court, ST and other weaker section. Scheduled caste, scheduled tribes and other weaker section of educational or economic interest or promotion or kotha ullekh ase Article 46 of state or under. Article 50 very important separation of judiciary from executive etu monot rakhiba bahut beshi guruttopurno judiciary and executive separate korar kotha ullekh ase Article 50. So আগতে কেনেকুৱা আছিল যে পাৰ্ট 4 ৰ আন্ডাৰত 36 আৰ্টিকেলৰ পৰা 51 আৰ্টিকেললৈ আছিল 1976 ত যেতিয়া 42 সংখ্যক এমেন্ডমেন্ট কৰা গ'ল 42nd এমেন্ডমেন্ট এক্ট যেতিয়া আহিল তেতিয়া পাৰ্ট 4 এ বুলি এটা নতুনকে বনোৱা গ'ল পাৰ্ট তাৰ লগতে এই পাৰ্ট 4 এৰ আন্ডাৰত এটা নতুন আৰ্টিকেল ইনক্লুড কৰা গ'ল বা হুমাই দিয়া গ'ল এটো হৈছে 51A ঠিক আছে তো 1976 এটা নতুন পার্ট এড করা গল আগতে পার্ট 4 আছিল এটা পার্ট 4 ৰ লগত আৰু এটা পার্ট 4 পার্ট 4 ত 36 ৰ পৰা 51 আছিল পার্ট 4 এ নতুন আৰ্টিকেল এটা ইনক্লুড কৰা গল আৰ্টিকেল 51A যাৰ আন্ডাৰত ফান্ডামেন্টাল ডিউটিজ ৰখা গৈছে ফান্ডামেন্টাল ডিউটিজ আগতে 10টা আছিল ঠিক আছে ফান্ডামেন্টাল ডিউটিজ 2002 চনত 86 এমেন্ডমেন্টৰ জৰিয়তে এটা এড কৰি 11টা ফান্ডামেন্টাল ডিউটিজ কৰা গল মানে আমাৰ দায়িত্ব আমি এজ এ সিটিজেন হিচাপে দেশৰ কাৰণে কি কৰিব লাগিব কোনটো পৰিস্থিতিত দেশৰ হৈ আমি কেনেকৈ কাম আহিম তো এই বিষয়ে ফান্ডামেন্টাল ডিউটিছত আমাৰ ডিউটিজ এইবিলাক ইয়াত উল্লেখ আছে তাৰ লগতে আৰ্টিকেল 111 গুৰুত্বপূৰ্ণ এসেন্ট টু দা বিলৰ বিষয়ে আছে ইয়াত আৰ্টিকেল 123 পাৱাৰ অফ দা প্ৰেসিডেন্ট টু প্ৰমুলগেট অৰ্ডিনেন্স মনত ৰাখিবা আৰ্টিকেল 124 এস্টাব্লিশমেন্ট অফ দা সুপ্ৰিম কোৰ্ট এণ্ড কনস্টিটিউশন অফ দা সুপ্ৰিম কোৰ্ট এই বিষয়ে আমি অলপ আগতে ডিসকাস কৰিছো মই তোমালোকক কৈছিলো যেতিয়া আমি জুডিশিয়ারিৰ কিছুমান আৰ্টিকেল চাইছিলো পার্ট 6 ত যদি স্টেট গভর্নমেন্টৰ কথা উল্লেখ আছে যত আৰ্টিকেল 152 ৰ পৰা আৰ্টিকেল 237 ৰ ভিতৰত যিমানবোৰ আৰ্টিকেল আছে এটো পার্ট 6 ৰ আন্ডাৰত পৰে স্টেট গভর্নমেন্টৰ আন্ডাৰত ইয়াৰ আন্ডাৰত গুৰুত্বপূৰ্ণ আৰ্টিকেল যদি চাও আমি আৰ্টিকেল 161 যত গভৰ্ণৰৰ পাৱাৰৰ কথা উল্লেখ আছে টু গ্ৰান্ট পাৰ্ডন যেনেকুৱাকে প্ৰেসিডেন্টৰ পাৰ্ডন পাৱাৰৰ কথা উল্লেখ আছে আৰ্টিকেল 72 তেনেকে গভৰ্ণৰৰ পাৰ্ডন পাৱাৰৰ কথা উল্লেখ আছে আৰ্টিকেল 161 আৰ্টিকেল 163 উল্লেখ আছে কাউন্সিল অফ মিনিষ্টাৰ to aid and advise the governor council of minister governor of aid and advise দিব পৰাৰ কথা উল্লেখ আছে আৰ্টিকেল 167 ত চিফ মিনিষ্টাৰৰ ডিউটিৰ কথা উল্লেখ আছে as respect to the furnishing of information to the governor of information দিয়া যেটো ডিউটি চিফ মিনিষ্টাৰৰ তাৰ কথা উল্লেখ আছে আৰ্টিকেল 167 ত আৰ্টিকেল 169 ত abolition or creation of legislative council in the state of legislative council or abolition or creation কথা উল্লেখ আছে এইটো 2013 চনত বিৰাট নিউজত আছিল এতিয়াও কেইদিনমান আগৰ এটো নিউজত আছে গতিকে ইয়াৰ বিষয়ে অলপ ভালদৰে চাবা আৰু এটো মনত ৰাখি থৈ দিবা ইয়াৰ পিছত যদি চোৱা আৰ্টিকেল 200 এসেন্ট টু দা বিল বাই দা গভৰ্ণৰে বিল এসেন্ট কৰা উল্লেখ আছে আৰ্টিকেল 200 ত আৰ্টিকেল 201 ভেৰি ইম্পৰ্টেন্ট বিল ৰিজাৰ্ভ ফৰ কনসিডাৰেশন অফ দা প্ৰেসিডেন্ট গভৰ্ণৰে যেতিয়া বিল এখন ৰিজাৰ্ভ কৰি থৈ দিয়ে প্ৰেসিডেন্টৰ কনসিডাৰেশনৰ কাৰণে এটো বিষয়ে উল্লেখ আছে আৰ্টিকেল 201 ত আৰ্টিকেল 213 মনত ৰাখিবা পাৱাৰ অফ দা গভৰ্ণৰ টু প্ৰমুলগেট অৰ্ডিনেন্স আৰ্টিকেল 123 কি আছিল প্ৰেসিডেন্টৰ পাৱাৰ টু প্ৰমুলগেট অৰ্ডিনেন্স 213 কি আছে গভৰ্ণৰৰ পাৱাৰ টু প্ৰমুলগেট অৰ্ডিনেন্স দেখিছা 213 গভৰ্ণৰৰ পাৱাৰ অৰ্ডিনেন্স প্ৰমুলগেট কৰা 123 ত এটোৱে অলপ উল্টা কৰি দিয়া 123 ত প্ৰেসিডেন্টৰ পাৱাৰ টু প্ৰমুলগেট অৰ্ডিনেন্স ঠিক আছে আৰ্টিকেল 214 হাই কোৰ্ট ফৰ দা ষ্টেটস এটো মনত ৰাখিবা 124 ত সুপ্ৰিম কোৰ্ট ফৰ দা কান্ট্ৰি 214 ত হাই কোৰ্ট ফৰ দা ষ্টেটস 241 ত 241 ত হাই কোৰ্ট ফৰ দা ইউনিয়ন টেৰিটৰি তো দেখিছা এটো হল আৰম্ভণিৰ 124 ত সুপ্ৰিম কোৰ্ট কান্ট্ৰি 214 ত হাই কোৰ্ট ফৰ ষ্টেট আৰু এটো হৈছে ইউটিৰ হাই কোৰ্ট 241 ত তো এই তিনিটাই অলপ সংখ্যা কিটা উল্টা উল্টা হৈ আছে চাই লবা মনত ৰাখাত ইজি হৈ যাব তোমালোকৰ কাৰণে নেক্সট যদি চোৱা পাৰ্ট 8 ত যদি চোৱা ইউনিয়ন টেৰিটৰিজৰ কথা উল্লেখ আছে ইউনিয়ন টেৰিটৰিজ আৰ্টিকেল 239 পৰা 242 যত আৰ্টিকেল 239 ত এডমিনিষ্ট্ৰেচন অফ ইউনিয়ন টেৰিটৰি বিষয় আছে 239(8) ক্ৰিয়েচন অফ দা লোকেল লেজিসলেটিভ কাউন্সিল অফ মিনিষ্টাৰ অর বোথ ফৰ সাৰ্টেন ইউনিয়ন টেৰিটৰি লোকেল লেজিসলেটিভ বা কাউন্সিল অফ মিনিষ্টাৰ বা দুয়োটা কিছুমান স্পেসিফিক ইউনিয়ন টেৰিটৰি আৰ্টিকেল 239(8) আৰ্টিকেল 241 হাই কোৰ্ট অফ ফৰ ইউনিয়ন টেৰিটৰি
অলপ আগতে মই স্লাইডটো যে ইউনিয়ন টেৰিটৰী হাইকোৰ্টৰ কথা আৰ্টিকেল 241 নেক্সট যদি চোৱা পাৰ্ট 9ত পঞ্চায়তৰ বিষয়ে উল্লেখ আছে পাৰ্ট 9ত কি আছে পঞ্চায়ত তাৰ আন্ডাৰত কি আৰ্টিকেল পৰে আৰ্টিকেল 243 এৰ পৰা আৰ্টিকেল 243 ও পাৰ্ট 9 কি পৰে মিউনিসিপালিটিজৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল 243 পিৰ পৰা আৰ্টিকেল 243 ZG জুবিন গাৰ্গ বুলি মনত ৰাখিব পৰা পাৰ্ট 9 বিত যদি চোৱা কোঅপাৰেটিভ সোসাইটিৰ কথা উল্লেখ আছে আৰ্টিকেল 243 ZH ৰ পৰা আৰ্টিকেল 243 ZT তাৰ পিছত যদি চোৱা পাৰ্ট 10ত কিহৰ কথা উল্লেখ আছে শিডিউল এণ্ড ট্ৰাইবেল এৰিয়াজৰ কথা উল্লেখ আছে ইয়াত আৰ্টিকেল 244 ৰ পৰা 244 এ লৈকে আছে পাৰ্ট 11ত ইউনিয়ন আৰু ষ্টেটছৰ ৰিলেচনৰ কথা উল্লেখ আছে ভেৰি ইম্পৰ্টেন্ট ইয়াত আৰ্টিকেল 245 ৰ পৰা 263 এৰ বিষয় আছে ইয়াত তিনটা ডিভিজন আছে ৰিলেচন বিটুইন ইউনিয়ন এণ্ড ষ্টেটছ তিনটা ডিভিজন আছে তোমালোকে যদি পাৰা মোক জনাবা হে তিনটা ডিভিজন কি কমেন্ট সেকশনত ইয়াৰ পিছত যদি চোৱা পাৰ্ট 12ত কি আছে ফাইনান্স প্ৰপাৰ্টি কন্ট্ৰাক্টৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল 264 ৰ পৰা 300 এ লৈকে আছে পাৰ্ট 12ত ইয়াৰ আন্ডাৰতেই ফাইনান্স কমিশন পৰে যেটো আৰ্টিকেল 280 আমি অলপ আগতে পঢ়িছিলো আগৰ স্লাইডত তাৰ লগতে আৰু এটা বস্তু মনত ৰাখিবা এই যে 300 এ আৰ্টিকেলটো আছে পাৰ্ট 12ত এই 300 এ টু কি হয় চোৱা 300 এ টু হয় ৰাইট টু প্ৰপাৰ্টি আগতে ৰাইট টু প্ৰপাৰ্টি টু আৰ্টিকেল 31ত আছিল ৰাইট টু প্ৰপাৰ্টি ঠিক আছে এইটো আগতে ফান্ডামেন্টাল ৰাইট আছিল এইটো আগতে ফান্ডামেন্টাল ৰাইট আছিল এতিয়া হে ৰাইট টু লিগেল ৰাইট কৰি দিয়া গল 44th কনস্টিটিউশনাল এমেন্ডমেন্টৰ জৰিয়তে 1978ত ৰাইট টু প্ৰপাৰ্টি এটা ফান্ডামেন্টাল ৰাইট আছিল ৰিমুভ কৰি দিয়া গল 1978ত আৰু ইয়াক এটা লিগেল ৰাইট বনাই কিনে আৰ্টিকেল 308 অন্তৰ্ভুক্ত কৰা গল মনত ৰাখিবা ভেৰি ইম্পৰ্টেন্ট পাৰ্ট 13ত যদি চোৱা ট্ৰেড কমাৰ্স আৰু ইন্টাৰ কোৰ্টছৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল 301 ৰ পৰা 307 এই ট্ৰেড কমাৰ্সটো ভাৰতত ফ্ৰী হয় পাৰ্ট 14 যদি চোৱা সার্ভিস আন্ডার ইউনিয়ন এন্ড দ্য স্টেটস যত আর্টিকেল 308 ৰ পৰা 323 ৰ ভিতৰত আছে 308 ৰ পৰা 323 লৈকে আছে পাৰ্ট 14 আৰ্টিকেল 312 যদি চোৱা ইয়াৰ আন্ডাৰত সার্ভিস আন্ডার ইউনিয়ন এন্ড স্টেটছৰ আন্ডাৰত যত অল ইন্ডিয়া সার্ভিসৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল 315 লোকসভা আয়োগৰ কথা উল্লেখ আছে ইউনিয়নত আৰু ষ্টেটত মানে ৰাজ্যিক লোকসভা আয়োগ যেনেকুৱা APSC তাৰ লগতে UPSC ইউনিয়ন পাব্লিক সার্ভিস কমিশন ইয়াৰ বিষয়ে উল্লেখ আছে আৰ্টিকেল 315 ত Article 320 to like as a function of the Public Service Commission. A Public Service Commissioner ki function. The local kam ki. Here we like as Article 320. Part 17 of official language or kotha like as a jot article for Article 340 or Article 351 or under. Part 18 of emergency provision of kotha like as a Zarbi all of our slide of salu. Tar logote Part 20 amendment or kotha like as a. Are yajuri sawami. Article 368 part 20 আন্ডাৰত আছে যত power of the parliament to amend the constitution and procedure therefore কথা উল্লেখ আছে মানে পাৰ্লিয়ামেন্টৰ পাৱাৰৰ কথা উল্লেখ আছে জনে কনস্টিটিউশনৰ কিছু সংখ্যক বস্তু এমেন্ড কৰিব পাৰে তাত বিভিন্ন বস্তু আহিব জাস্ট আৰ্টিকেলটোৰ কাৰণে তোমালোকে এই লাইনটো মনত ৰাখি থৈ দিবা বা এই লাইনটো বুজি লবা ঠিক আছে তোমালোকক গ্ৰামান্টৰ কথা মই আকৌ এবাৰ কম যে যদি অসমত স্পেসিফিক্যালি ইংলিশ কোর্স এটা লম বুলি ভাবিছা অতি কম খৰচত এক বছৰৰ কাৰণে যি কোনো এক্সামৰ কাৰণে কম্পিটিটিভ এক্সামৰ কাৰণে তোমালোকে ভূপালী সেন্টামৰ এক বছৰৰ যেটো কোর্স আছে গ্ৰামান্ট্ৰ যাৰ ফিস একদমেই লো অনলি 999 মানে 1000 रुपीस এটা গোটেইখিনি কভাৰ হ'ব তোমালোকে যি কোনো এক্সাম দিব গৈছা ষ্টেট গভৰ্ণমেন্ট বা সেন্ট্ৰেল গভৰ্ণমেন্ট তোমালোকে ইংলিশত গোটেইখিনি বস্তু আয়ত্ত কৰি ল'ব পাৰিবা এই কোর্সটোৰ জৰিয়তে যাৰ বিষয় জানিবৰ কাৰণে তোমালোকে কন্টাক্ট নম্বৰ দিয়া আছে ইয়াত কন্টাক্ট কৰিব পাৰা ঠিক আছে তো থ্যাংক ইউ সো মাচ এভরিওয়ান বহুত বেছি মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকিবা লগ পাম তোমালোকক নেক্সট সেশন লৈ আৰু এক্সামটো ভাল হ'ব বুলি আশা ৰাখিলো ভগৱানৰ ওচৰত মোৰ হেইটোৱে প্ৰাৰ্থনা যে ভালদৰে এক্সামটো হওক সফল ব্যক্তি হৈ ওলাই আৰু তোমালোকৰ মানে সপোন পূৰণ হওক থ্যাংক ইউ সো মাচ জয় অসম